নমস্কাৰ জে হিন্দ সকলোকে স্বাগতম জনালোঁ মণ্ডু ডিফেন্স আছামলৈ এটা ভাল খবৰ লৈ আহিছোঁ পুনৰ নতুনকৈ পদ মুকলি কৰা হৈছে ৰে'লৱে' ফালৰ পৰা ৰেলৱে ৰিক্ৰুইটমেণ্ট ব'ৰ্ড আৰ আৰ পি ফালৰ পৰা পূৰ্ণ নতুনকৈ পদ মুকলি কৰা হৈছে ইলেভেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ফিফটি এইট এঘাৰ হেজাৰ পাঁচশৰো অধিক পদ মুকলি কৰা হৈছে এই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে বয়সৰ সময়সীমা কিমানৰ পৰা কিমানলৈকে দিয়া হৈছে এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগিব কেতিয়াৰ পৰা এপ্লাই হ'ব এপ্লিকেশ্যন ফিজ কিমান কাটিব লাগিব সকলোবিলাকৰ তথ্য ভিডিঅ'টো যেতিয়া ফুল ইনফৰ্মেশ্যনৰ কাৰণে আপোনালোকক ডিটেইলছবিলাক জনাব বিচাৰিছোঁ ছবি সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেলটোলৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে আৰু ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত ফুল এডভাৰটাইজমেণ্টৰ ডিটেইলছ দিয়া আছে গৈ পিনে আপোনালোকে নিজেও চেক আউট কৰিব পাৰিব এতিয়া ভিডিঅ'টো যদি সকলোবিলাকৰ তথ্য জনাব বিচাৰিছোঁ ছবি সম্পূৰ্ণৰূপে চাই থাকিব সবসকল এইখিনি পদ মুকলি কৰা হৈছে আৰ আৰ বি এন টি পি চি নিউ ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ বাবে এইখিনি পদ মুকলি কৰা হৈছে আৰ আৰ বি এন টি পি ইচ চি ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ডিটেইলছ ডিপাৰ্টমেণ্ট নেম ৰেলৱে ৰিক্ৰুইটমেণ্ট বৰ্ড আৰ আৰ বি ফালৰ পৰা এইখিনি পথ মুকলি কৰা হৈছে এপ্লাই প্ৰচেছ অনলাইন মাধ্যমত এপ্লাই কৰিব লাগিব এপ্লাই লাষ্ট ডেট একৈছ ছেপ্তেম্বৰ দুহেজাৰ চৌবিছলৈকে এই পৰ্টবিলাকত এপ্লাই কৰিব পাৰিব ট'টেল পথ ইলেভেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ফিফটি এইট ভেকেঞ্চি মুকলি কৰা হৈছে জব লোকেশ্যন অল ইণ্ডিয়া কেণ্ডিডেট এপ্লাই কৰিব পাৰিব পুষ্ট নেম নন টেকনিকেল পপুলাৰ কেটেগৰী এন টি পি ইচিৰ কাৰণে এইখিনি ভেকেঞ্চি মুকলি কৰা হৈছে অফিচিয়েল ৱেবছাইটৰ নাম হৈছে ইণ্ডিয়া ইণ্ডিয়ান ৰেলৱে ডট জি অ' ভি ডট ইন গোটেই এইখিনিতে আপোনালোকক জনাই থওঁ যে ৰেলৱে এন টি পি ই চি ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ পদবিলাকৰ ৰিটাৰ্ণ এক্সামৰ কাৰণে যদি ভালকৈ তৈয়াৰ কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকৰ কাৰণে এখন বেষ্ট বুক লৈ আহিছে এখন নাম হৈছে কিয়ন পাব্লিকেশ্যন ইয়াতে ছেপটাৰ ৱাইজত বুক আপোনালোকে এভেইলেবল পাই যাব ইয়াতে মেথছ পাই যাব ৰিজনিং পাই যাব জি কে সকলোবিলাকৰ কাৰণে বুক এভেইলেবল পাই যাব আৰু লগতে এন টি পি চি চি বি টি ওৱান এন টি পি চি চি বি টি টু ছল্ভ পেপাৰো আপোনালোকে লগতে পাই যাব ৰেলৱে অল এক্সামৰ কাৰণে বেষ্ট বুক কিয়ন পাব্লিকেশ্যন আৰ টি এফ কনষ্টেবল হওক বা টেকনিচিয়ান হওক এ এল পি হওক এন টি পি চি হওক সকলোবিলাকৰ কাৰণে বুক এইখনে আপোনালোকৰ কাৰণে বেষ্ট হ'ব কিয়ন পাব্লিকেশ্যন যদি বুক ল'ব বিচাৰে ভিতৰৰ ডেছক্ৰিপশ্যনৰ আমাজনৰ লিংক দিয়া আছে গৈ পিনে আপোনালোকে অৰ্ডাৰ কৰি ল'ব পাৰিব ইম্পৰ্টেণ্ট ডেটছ যিখিনি আপোনালোকৰ গ্ৰেজুৱেট লেভেলৰ ভেকেঞ্চি আছে সেই পদবিলাকৰ এপ্লাই হ'ব চৈধ্য ছেপ্তেম্বৰৰ পৰা একৈশ ছেপ্তেম্বৰ দুহেজাৰ চৌবিশ আৰু যিখিনি আপোনালোকৰ আণ্ডাৰ গ্ৰেজুৱেট লেভেল যিখিনি হায়াৰ ছেকেণ্ডেৰী লেভেলৰ ভেকেঞ্চি আছে সেই ভেকেঞ্চিখিনি এপ্লাই হ'ব একৈছ ছেপ্তেম্বৰৰ পৰা বিছ অক্টোবৰ দুহেজাৰ চৌবিছলৈকে এপ্লাই কৰিব পাৰিব ইম্পে ইম্পৰ্টেণ্ট ডেটৰ বিষয়ে আপোনালোকে গম পালে তাৰপৰা নেক্সট হৈছে বয়সৰ সমসীমা ইয়াতে আণ্ডাৰ গ্ৰেজুৱেট পোষ্টবিলাকত এপ্লাই কৰিবলৈ হ'লে ওঠৰ বছৰ পৰা ত্ৰিশলৈকে এপ্লাই কৰিব পাৰিব আৰু গ্ৰেজুৱেট লেভেলৰ পোষ্টবিলাকত এপ্লাই কৰিবলৈ হ'লে ওঠৰ বছৰ পৰা তেত্ৰিছ বছৰলৈকে এপ্লাই কৰিব পাৰিব আৰু লগতে এই জিলেকশ্যন দিয়া হৈছে এছ টি এছ চি সকলৰ কাৰণে ফাইভ বছৰ অ' বি চি এম বি চি বিলাকৰ কাৰণে তিনিবছৰ জিলেকশ্যন দিয়া হৈছে ইয়াৰে টো পাই ইলেণ্ড হাণ্ড্ৰেড ফিফটি মুকলি কৰা হৈছে ইয়াতে আণ্ডাৰ গ্ৰেজুৱেট লেভেলৰ কাৰণে পাই থ্ৰী থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ফৰ্টি ফাইভ তিনি হেজাৰ চাৰিশ পঞ্চল্লিছটা আণ্ডাৰ গ্ৰেজুৱেট টুৱেলভ বাছৰ কাৰণে দেখিবলৈ পাব ইয়াতে ক'ত কিমানটা ভেকেঞ্চি আছে আপোনালোকে চাই ল'ব আৰু গ্ৰেজুৱেট লেভেলৰ ভেকেঞ্চিৰ কাৰণে পাই আঠ হাজাৰ এশ তেৰটা পদ মুকলি কৰা হৈছে ট'টেল পাই ইলে ইলেভেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ফিফটি এটা ভেকেঞ্চি এন টি পি চিৰ কাৰণে মুকলি কৰা হৈছে ইয়াতে এপ্লিকেশ্যন ফিজ ইউ আৰ বি চি বিলাকে ফাইভ হাণ্ড্ৰেড ৰুপিজ পে'মেণ্ট কাটিব লাগিব এছ চি এছ টি পেমেণ্টবিলাক কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ কাটিবলৈ কাটিব লাগিব টু ফিফটি ৰুপিজ আৰু পে'মেণ্ট মোট অনলাইন মাধ্যমত পে'মেণ্ট কাটিব লাগিব আৰু ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যনৰ ডিটেইলছ দিয়া আছে আপোনালোকে চেক আউট কৰি ল'ব আণ্ডাৰ গ্ৰেজুৱেট পদবিলাকত টুৱেলভ পাছ কৰিলে এপ্লাই কৰিব পাৰিব আৰু গ্ৰেজুৱেট লেভেলৰ পদবিলাকত গ্ৰেজুৱেশ্যন কমপ্লিট হ'ব লাগিব ইয়াতে কোনটো পোষ্টৰ কাৰণে কি কি কোৱিফিকেশ্যন লাগে আপোনালোকে ডিটেইলছবিলাক চেক হাউ টু এপ্লাই আৰ আৰ বি এন টি পি চি ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ইণ্টাৰেষ্ট এপ্লাই কৰিব বিচাৰে যদি টুৱেলভ পাছ কৰি থৈছে বা গ্ৰেজুৱেশ্যন পাছ কৰিছে তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব ফ'ৰ্টিন ছেপ্তেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ পৰা চ' এইটো আছিলে যদি ভিডিঅ'টো ভাল পালে সকলো কেণ্ডিডেটকে যাতে ভিডিঅ'টো শ্বেয়াৰ কৰি যাতে সকলোৱে গম পাওঁ আজিলা বাই জে হিন্দম জয় অসম ধন্য